নিয়োগৰ বাতৰিত জড়িত হয় গভৰ্ণমেণ্ট অফ আসাম, কমিশনারেট অফ পঞ্চায়েত এণ্ড ৰুৰেল ডেভেলপমেণ্ট পাঞ্জাবাৰী গুৱাহাটী, বিভিন্ন ধৰণৰ পোষ্ট খালী হোৱাৰ কথা কৈছে। এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফৰ ফিলিং আপ দ্য পোষ্ট অফ অম্বাদছ পাৰ্চন আণ্ডাৰ মহাত্মা গান্ধী নৰেগা এণ্ড প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ PMAYG ফৰ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট, বজালী ডিষ্ট্ৰিক্ট, বাক্সা, বিশ্বনাথ, কাছাৰ, চৰাইদেউ, ধেমাজি, ডিব্ৰুগড়, গোলাঘাট, হাইলাকান্দি, হজাই, যোৰহাট, কাৰ্বি আংলং, কৰিমগঞ্জ, কোকৰাঝাৰ, নগাঁও, শিৱসাগৰ, তামোলপুৰ, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলং আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টৰ বাবে আৰু বিভিন্ন জ'নত ডিষ্ট্ৰিক্টসমূহ ভাগ কৰা হৈছে। কোৱালিফিকেশ্যন 10 বছৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে পাব্লিক এডমিনিষ্ট্ৰেশ্যনত, লত, একাডেমিক্সত, ছ'চিয়েল ৱৰ্কত বা মেনেজমেণ্টত, আৰু ফিজিকেলি এক্টিভ হ'ব লাগিব। নিজৰ ডিষ্ট্ৰিক্টৰ মানে যোনটো ইণ্টাৰেষ্টেড ডিষ্ট্ৰিক্টত কৰিব দিছে এপ্লাই। ফিটো 2250 পৰা আৰম্ভ কৰি মেক্সিমাম 45,000 পাব। TA-DA দিয়া নহয়। দুবছৰ আপোনাৰ টেনিয়ৰ হ'ব, আৰম্ভণিৰ পিছত হয়তো বঢ়াবও পাৰে। বয়সটো খালি 68 বাঢ়িব নহ'ব। ৰি এংগেজমেণ্ট নহয়। দুটা ৱেবছাইট দিয়া আছে, HTTP://PNRDHCMS.org বা HTTP://rural.assam.gov.in। 15 মাৰ্চৰ পৰা আৰম্ভ কৰি 14 এপ্ৰিললৈকে পাৰিব। ধন্যবাদ।